নমস্কার বন্ধুসকল, আকৌ এটা নতুন ভিডিঅ'লৈ মই আপোনালোকৰ মাজুলী আহিছোঁ। আপোনালোকে চাই আছে মোৰ চেনেল মিষ্টাৰ ডু। বন্ধুসকল, অৱশেষত আহি গ'ল সেই বিশেষ দিনটো, যিটো দিনৰ বাবে আপোনালোকে বহুত আগ্ৰহেৰে বাট চাই আছিল। বন্ধুসকল, মই ক'বলৈ গৈ আছোঁ হোজাই লটাৰী খেলখনৰ কথা, কাৰণ আজিৰ দিনটোতে হোজাই লটাৰী খেলখনৰ ৰিজাল্ট অহাৰ কথা আছে। আপোনালোকে মোক সুধি আছিল যে এই খেলখনৰ ৰিজাল্ট কিমান সময়ত আহিব আৰু এই ৰিজাল্টখিনি আমি কেনেদৰে চাব পাৰিম। মই আপোনালোকৰ সকলোখিনি কথা কৈ আছোঁ, কিন্তু তাৰ আগতে আপোনালোক যদি মোৰ চেনেলটো নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি লওক আৰু ভিডিঅ'ত লাইক আৰু এটা কমেণ্ট কৰি দিব, লগতে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ চাই যাব, তেতিয়াহে আপোনালোকে সকলোখিনি কথা বুজি পাব। আপোনালোকে যদি ভিডিঅ'টো স্কিপ কৰি কৰি চাই তেতিয়া একো বুজি নাপাব। আৰু তাৰপিছত যদি আপোনালোকে মোক প্ৰশ্ন কৰি থাকে যে এই লটাৰী খেলখনৰ ৰিজাল্ট আমি কেনেদৰে চাম বা লাইভ কেনেদৰে চাম, তেতিয়া কিন্তু মই আপোনালোকক বিশেষ একো সহায় কৰিব নোৱাৰিম। গতিকে আপোনালোকে এতিয়াই ভালদৰে স্কিপ নকৰাকৈ ভিডিঅ'টো চাই লওক। আহক বন্ধুসকল, এতিয়া আচল কথাৰ মাজলৈ যাওঁ। বন্ধুসকল, আপোনালোকে যিহেতু মোক সুধি আছিল যে এই লটাৰী খেলখনৰ ৰিজাল্টসমূহ আমি কেনেদৰে চাম, মই আপোনালোকক ক'বলৈ বিচাৰিছোঁ যে এই লটাৰী খেলখনৰ ৰিজাল্টসমূহ আপোনালোকে মোৰ চেনেলটোতে চাব পাৰিব, কাৰণ আমাৰ চেনেলটো অসমৰ একমাত্ৰ চেনেল যিটোৱে আপোনালোকক সদায় সঠিক তথ্য দি আহিছে। আপোনালোকৰ বাবে এটা বিশ্বাসযোগ্য চেনেল আমাৰ চেনেলটো। আপোনালোকে বহুত মৰম চেনেহ কৰি আমাক আগবঢ়াই নিছে, গতিকে আমাৰো এটা কৰ্তব্য আছে যে আপোনালোকক সঠিকভাৱে লটাৰী ৰিজাল্টখিনি দিওঁ। বন্ধুসকল, আজি আপোনালোকে মোৰ চেনেলটোতে গোটেই ৰিজাল্টখিনি চাব লাগিব, কাৰণ ফাৰ্ষ্ট আমাৰ হাতলৈকে গোটেই লটাৰী ৰিজাল্টখিনি আহে আৰু তাৰপিছত আপোনালোকক মই পোনপ্ৰথমেই লটাৰী ভিডিঅ' বনাই দিওঁ। আপোনালোকে অলপো চিন্তা কৰিব নালাগে, আপোনালোকে কেৱল মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ন'টিফিকেশ্যন বেল আইকনটো অন কৰি পেলাই একেবাৰে নাপাহৰিব, কাৰণ আপোনালোকে যদি ন'টিফিকেশ্যন বেল আইকনটো অন কৰি নলয় তেনেহ'লে মোৰ যেতিয়া নতুন ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকৰ হাতলৈ যাব তেতিয়া আপোনালোকে একো গম নাপাব, মানে আপোনালোকৰ হাতলৈ ঘপককৈ মোৰ নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন নাযাবই। যদিহে ন'টিফিকেশ্যন নাযায় তেতিয়াহ'লে বাৰু আপোনালোকে মোৰ নতুন লটাৰী ভিডিঅ' কেনেদৰে চাব, মানে ৰিজাল্টসমূহ আপোনালোকে কেনেদৰে পাব। গতিকে সেইকাৰণে মই আপোনালোকক কৈ আছোঁ যে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, তেতিয়াহে আপোনালোকে মোৰ চেনেলটোতে গোটেই ৰিজাল্টখিনি চাব পাৰিব। বন্ধুসকল, আপোনালোকৰ কোনে কিমান টকাৰ টিকট লৈছিল এই খেলখনত আৰু আপোনালোকৰ যদি কিবা অসুবিধাৰ সন্মুখীন হৈছে আমাক কমেণ্টকৈ জনাবলৈ নাপাহৰিব, আৰু লগতে আপোনালোকে ক'ৰ পৰা মোৰ এই ভিডিঅ' চাই আছে সেই কথাও জনাবলৈ নাপাহৰিব। বন্ধুসকল, আপোনালোকক যদি এই খেলখনৰ লাইভ লাগে তেনেহ'লে কমেণ্টকৈ জনাব, যদিহে সম্ভৱ হয় তেনেহ'লে মই আপোনালোকক লিংকৰ যোগেদি লাইভৰ ব্যৱস্থাও কৰি দিওঁ, কাৰণ আগৰ খেলকেইখনত মই আপোনালোকক সম্পূৰ্ণ লাইভৰ ব্যৱস্থা কৰি দিছোঁ। কিন্তু এটা কথা বন্ধুসকল আপোনালোকে মনত ৰাখিব, আপোনালোকৰ যেতিয়া মই লাইভৰ ভিডিঅ' দিম, মই আপোনালোকক যেতিয়া কওঁ যে আপোনালোকে ভিডিঅ' ডেছক্ৰিপশ্যনত লিংকত গৈ ক্লিক কৰিব তেতিয়াহে আপোনালোকে লাইভ চাব পাৰিব, কিন্তু আপোনালোকে বহুতেই ভিডিঅ' ডেছক্ৰিপশ্যন চিনি নাপায়। গতিকে বন্ধুসকল, আপোনালোকে ভিডিঅ' ডেছক্ৰিপশ্যন কি বস্তু ভালদৰে বুজি লওক, আৰু তাৰপিছত যেতিয়া মই লটাৰী লাইভৰ ভিডিঅ' দিম, যদিহে মোৰ সম্ভৱ হয় তেতিয়া দিম বুলি কৈছোঁ, তেতিয়া আপোনালোকে সেই লিংকৰ দ্বাৰাই গোটেই খেলখনৰ লাইভ চাব পাৰিব। বন্ধুসকল, ভিডিঅ'টো আৰু বেছি দীঘলে নকৰোঁ, ভিডিঅ'টো চাই ভাল পালে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টো লাইক কৰি কমেণ্ট কৰি দিব। বন্ধুসকল, লগ পাম অন্য এটা ভিডিঅ' সৈতে। এতিয়ালৈ দেখোন, বাই।